আজ আদলা প্রেভেলেন্স ফুডক এক্সপোজ করিম এক্সপোজ ও ভাই এক কি দম দিছিলা তাতে পার্কিং অত চলো হ্যালো হোয়াটস আপ পিপল ওয়েলকাম টু আনাদার ব্লগ আৰু ডাইৰেক্ট মটৰ ব্লগিং অৰ পৰা ষ্টাৰ্ট মানে মাইক টো ঠিক হৈ গল তো হে কাৰণে ডাইৰেক্ট মটৰ ব্লগিং অত আহি গৈছো আৰু মোৰ বেক সাইডে আছে আমাৰ বিকাশ ভাই আৰু এটা গৈ আছো এয়া হাত হিলাই দিছিলে বিকাশ ভাই হাত হিলাই দিছিলে আৰু আমি এতিয়া গৈ আছো তিনিটা চাৰিটা জাগাত তো প্ৰথম ক'ত যাই আছো কি কথা আপোনালোকে গম পাব ডাইৰেক্ট ইয়াৰ পৰা তালৈ ডাইৰেক্ট লৈ যাওঁ নেকি প্ৰথম তালৈ লৈ যাওঁ তাৰপিছত তিনিটা চাৰিটা জাগাত আৰু যাম বাৰু তো ডাইৰেক্ট ব'লক তালৈ তো প্লেচ নাম্বাৰ ওৱান আহি পালোঁ এইটো হ'ল প্লেচ নাম্বাৰ ওৱান আৰু তিনিটা চাৰিটা জাগাত যাম প্লেচ নাম্বাৰ ওৱান আৰু কৈ আছোঁ গোটেইখিনি কথা তো প্লেচ নাম্বাৰ ওৱানত আহি যাওঁ এতিয়া চলো ক'ত পাৰ্ক কৰিম বাহিৰত পাৰ্কিং কাষ্টমাৰৰ পাৰ্কিং নাই ভিতৰত নাই ঠিক আছে বাৰু তো এয়া এইখন ৰয়েল এনফিল্ড য'ত কাষ্টমাৰৰ কাৰণে পাৰ্কিং নাই ইয়াতে আহিছিলোঁ পাৰ্ক কৰিবৰ কাৰণে ইয়াত অকল ৰয়েল এনফিল্ডৰ বাইক চাব আহিছিলোঁ কিন্তু পাৰ্কিং নাই চলো সেইটো ৰাস্তাত ৰাখিব লাগিব কেম্পাছত নাই তো বাইক বাহিৰত পাৰ্ক কৰিলোঁ এইখনে হ'ল চাহিলা য'ত কাষ্টমাৰৰ কাৰণেও পাৰ্কিং নাই অকল ৰয়েল এনফিল্ডত গৌডাউন টাইপৰ পাৰ্কিংহে আছে ইয়াত বেলেগ একো পাৰ্কিং নাই এতিয়া ভিতৰত সোমাই আছোঁ গম পাই থাকিব হা বহা পাৰ্কিং আছে কিনে বা চলো ভিতৰত সোমাওঁ অঁ এক্সপালছতকৈ কম হয় এক্সপালছৰ চিধাই দুশ অঁ এইটো চাপৰ এক্সপাল চুখ ভাল বাৰু অল ৰাইট আপোনালোকে দেখা পালে চাহিলাত গৈছিলোঁ চাহিলা ৰয়েল এনফিল্ড যোনটো ভি আই পি ৰোডত আছে আৰু তাতে পাৰ্কিং নাই বুলি ক'লে তো এতিয়া গৈ আছোঁ শৰাইঘাট আৰু তাতে সিমান ৰেছপণ্ড ঠিক নাপালোঁ এনেই যোনজন মানে চেলছৰ আছিলে ল'ৰাজন সেই ল'ৰাজন ঠিকে আছিলে ৰেছপণ্ড ভাল পালোঁ ভালকৈ বুজালে কিন্তু বাকী শ্ব'ৰুমৰ বাকী ষ্টাফখিনি যিমানখিনি আছিলে যেনেকুৱা গেট কিপাৰৰ পৰা এভৰিথিং একো ভাল ৰেছপণ্ড নাই তো এতিয়া গৈ আছোঁ শৰাইঘাট সেইকাৰণে ডাইৰেক্ট জাম মাৰি আছোঁ শৰাইঘাট ৰয়েল এনফিল্ডৰ শ্ব'ৰুমবোৰ এনেকুৱাই নে এটা শ্ব'ৰুমে এনেকুৱা হয় আমি গম পাম যেতিয়া শৰাইঘাটত যাম শৰাইঘাটৰ ৰেছপণ্ড চাম তেতিয়া আপোনালোকক মই দেখাবৰ কাৰণে পুৱাব পাৰিম কি ৰয়েল এনফিল্ডৰে এনেকুৱা ৰেছপণ্ড নে অকল পাৰ্টিকুলাৰ শ্ব'ৰুমৰ এনেকুৱা ৰেছপণ্ড বেলেগ বেলেগ তো এতিয়া গৈ আছোঁ শৰাইঘাট শ্ব'ৰুম ৰয়েল এনফিল্ড তো চলো আপোনালোকে সকলোৱে চিনি পায় অসমীয়া জনপ্ৰিয় ইউটিউবাৰ আই লাভ ট্ৰেভেল এণ্ড ফুড আজি আই লাভ ট্ৰেভেল এণ্ড ফুডক এক্সপ'জ কৰিম এক্সপ'জ হয় আপোনালোকে ঠিক শুনিছে এক্সপ'জ কৰিম আহি পালোঁ শৰাইঘাট শ্ব'ৰুম আৰু ইয়াত কি পাৰ্ক কৰিব দিয়ে কি নিদিয়ে আহি পালোঁ শৰাইঘাট শ্ব'ৰুম আৰু ইয়াত দুখন পাৰ্কিং আছে অ' মানে ৰয়েল এনফিল্ডৰ কোম্পানীৰ পৰা এনেকুৱা নহয় শৰাইঘাটততো পাৰ্কিং আছে সেইকাৰণে পাৰ্ক কৰিলোঁ আমাৰ খুচিখন পাৰ্ক কৰিলোঁ ফিল্ডত আপোনালোকে দেখা পাইছিলে পাৰ্কিঙৰ ব্যৱস্থা নাছিলে কিন্তু শৰাইঘাটত পাৰ্কিঙৰ ব্যৱস্থা আছে এইটো হ'ল কেম্পাছটো আৰু এইখন হ'ল শৰাইঘাট ৰাইডাৰ্ছ চলো অ' ভাই এক কি দম দিছিলা তাতে পাৰ্কিঙত দম অঁ ঐ কি হ'ল কি কি বুলি কৈছিলে হা দম দিয়া হ'ল আৰে ভাই তুমি তাতে ৰখি আছা মই মানুহটো যাম কেনেকৈ নাই মানে টিউন থাকে ন মানুহৰ ইয়াক ঘপকৈ ভাবিলে কি ক'লে মোক সেইটো হয় সেইটো হয় সেইটোৱে দিয়ক অল ৰাইট অল বিজেকিয়ানছ আৰু আপোনালোকে এটা যে ল'ৰাৰ লগত কথা পাতি আহিলোঁ এইখিনিতে পাৰ্কিঙতে মানে বিজেকে ৰখি আছিলে তো মিছ আণ্ডাৰষ্টেণ্ডিং হ'ল বাৰু বিজেকে ভাবিলে কি দম দিলে নেকি নাই বিজেকে সুধিলে আৰু কিয় হোৱা বুলি সেইকাৰণে আমি তো সেনেকুৱা মিছ আণ্ডাৰষ্টেণ্ডিং হোৱাৰ কাৰণে সুধিব গ'লোঁ বাকী একো নাছিলে তো এতিয়া শৰাইঘাট ৰাইডাৰ্ছত সোমাই যাওঁ We don't need them.
So can we just slow down? The only thing I'll do is lay here next to you. So all right, apnaloke gom pai ami aisil Soraighat Riders aru Soraighat Riders or bhitor khini dekhalu aru etia Himalayan khon moi test ride koribo goi asu ikhon BS6 hoy BS6 model aru ikhon alop test ride kori sao aru height tu mutke kom hoy mur jun khon khushi hoy khushit ke height tu kom hoy to chalo ikhon eta Himalayan BS6 Soraighat Riders pura ulai loi goi asu aru jehetu apnaloke gom pai mulot ase khushi aru khushi hol 200cc aru ikhon hol 411cc aru apnaloke gom pai duta tinta color notun ke ahi goise tatke besio color aise Royal Enfield Himalayan or BS6 or to hetu babe aju Royal Enfield or ahilu aru ahi kene expose korim boli je koisu to I love travel and food ok expose kora hoise aru expose tu itue hol ki I love travel and food e notun bike loi ase aru bike kon hol ase Himalayan to ekhane hol Himalayan kon jun kon because bhai lobo mo test ride loi asu actually ekhane no loi kon demo bike aru kon test ride bike aru e test ride bike kon no loi kintu jun tu color dekha pai ase apni bike or he color tu lobo aru gutte ebur console sau apunar logor yate dekha pai ase ইয়াত দেখা পাই আছে RPM ইয়াত দেখা পাইছে আপোনালোকে RPM ইয়াত দেখা পাই আছে কম্পাস কম্পাস আছে এই সাইডে আছে সাউথ ওয়েস্ট আৰু এইটো হল ফিউলৰ আৰু এইটো হল আপোনাৰ এনালগ মিটাৰ যোনটো স্পীডো মিটাৰ হয় এনালগ হয় আৰু ইয়াতে ডিজিটেল আছে বাৰু গিয়াৰ চিয়াৰৰ এভৰিথিং ইয়াত ডিজিটেলি আছে তো অলপ টেষ্ট ৰাইড ল'ব আহিছোঁ অলপ ফালি চাম আৰু আমাৰ বিকাশ ভাইখন হিমালয়ানখন লৈ ল'লে বিকাশ ভাই এইখন বাইকখন বহুত জল্দি ডেলিভাৰী লৈ ল'ব বুকিং হৈ গ'ল আৰু যিহেতু এতিয়া শ্বৰ্টেজ হৈ আছে বাইকৰ সেইটো কাৰণে ইমান জলদি ডেলিভাৰী দিব পৰা নাই তো যিহেতু আপোনালোকে গম পায় বাইকৰ শ্বৰ্টেজ হৈ আছে আৰু কমফৰ্টেবল বাইকিং ছিটিং পজিশ্যন তো ধুনীয়াই হয় মই আগতে চলাইছিলোঁ ব্ৰেকিঙো খুব ধুনীয়া হয় আৰু ডাবল চেনেল ABS হয় ডাবল চেনেল আৰু বেক চাইডৰ যোনটো ABSটো হয় সেইটো চুইচেবল হয় মানে আপুনি অফো কৰি থৈ দিব পাৰে অনো কৰি থৈ দিব পাৰে তো আৰু আপোনালোকে ছাছপেনশ্যন আৰু মনো ছাছপেনশ্যনটো জানে যিহেতু এডভেঞ্চাৰ বাইক মানে অফ ৰোডিঙৰ কাৰণে হয় তো হিমালয়ানটো জানে আপোনালোকে বহুতখিনি কথা হিমালয়ানৰ তো তথাপিও মই যিমানখিনি পাৰোঁ সেইখিনি কম এইটো 15 লিটাৰৰ টেংক হয় 15 লিটাৰৰ টেংক বাকী আপোনাৰ লগত কালাৰ আৰু কনচলখিনি কেনেকুৱা লাগি আছে এতিয়া ফ্ৰেমত যোনটো ফ্ৰেমত দেখা পাই আছে মোক নিশ্চয় জনাব আৰু পিক আপটো জানে আপোনালোকে অফ ৰোডিং বাইক হিচাপে এইটো আপোনাৰ 5টা গিয়াৰ দিছে আৰু আৰু আপোনালোকে ইয়াত দেখি আছে গিয়াৰ ইণ্ডিকেট কৰি আছে কিমান নম্বৰৰ গিয়াৰ আছে ইয়াতে দেখাই দিয়ে আপ কেনেকুৱা পাই আছে কিন্তু যিহেতু ৰাস্তা ইমান ফ্ৰী নাই আপোনালোকে দেখা পাইছে ৰাস্তা ইমান ফ্ৰী নাই তথাপিও মই যিমানখিনি পাৰোঁ টানাই আছোঁ বাইকখন যিহেতু আপোনালোকে গম পায় 411cc আৰু সেই হিচাপে অলপমান হিট হ'ব ইঞ্জিন আৰু অলপমান হিটিং ভৰিত লাগি আছে আৰু আহি পালোঁ Soraighat Riders চলো এডভান্স হিমালয়ান তো এইখনে লৈ আছে আমাৰ বিকাশ ভাই এইখন কালাৰ অ'কে গ্ৰেভেল গ্ৰে চৰি গ্ৰেভেল গ্ৰে এইখন বিকাশ ভাই লৈ আছে আৰু এইখনৰ নাম হ'ল বাসন্তি 2.0 একদম মজা কংগ্ৰেচুলেচন ইউ স্পেশাল থ্যাংকস টু কংকন বঢ়িয়াকৈ গোটেইখিনি মেনেজ কৰি দি আছে হয় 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 আপোনালোকে দেখা পালে চাহিলাৰ কেনেকুৱা ৰেচপন্স আছিলে আৰু Soraighat খুব ধুনীয়া ৰেচপন্স আৰু ইয়াত লিখাই আছে কাষ্টমাৰ পাৰ্কিং এৰিয়া বুলি আৰু এইখিনিয়ে আছিলে কাষ্টমাৰ পাৰ্কিং এৰিয়া বিগ থাম্ছ আপ টু Soraighat Riders বহুত ভাল ৰেচপন্স আৰু মোৰ খুচিতে খুচিয়ে হয় কিন্তু মই এটা বস্তু নটিছ কৰিলোঁ
কি মোর রাইডিং পজিশনটো ভৰিখনৰ একদম এনেকুৱাৰ পৰা এনেকুৱা আৰু মানে খুব ধুনীয়া পজিশন হিমালয়ানতকৈ ভাল পজিশন হয় খুচি ডাইৰেক্ট কথা সঁচা কথা খোলা খুলি কথা আৰু হেণ্ডেলিংটো মোৰ বেছি ভাল হয় মোৰ কাৰণে ভাই মইতো মোৰ হাইট ৱেইট হিচাপে গোটেইখিনি হিচাপে মই কৈছোঁ মোৰ কাৰণে পাৰফেক্ট মোৰ কাৰণে হেণ্ডেলটো পাৰফেক্ট আৰু হেণ্ডেলটো অলপ উঠাই দিলে আৰু ডাবল পাৰফেক্ট হ'ব আৰু ছিটিং পজিশ্যন ধুনীয়া হাইট অলপ বেছি হয় হিমালয়ানতকৈ কিন্তু একো অসুবিধা নাই কাৰণ ৱেইটটো ধুনীয়া ৱেইট হয় মোৰ ৱেইট হিচাপে বাইকৰ ৱেইট একদম পাৰফেক্টলি মেচ খুচি সেইকাৰণে খুচি চলো বহুত দিনৰ পৰা হিমালয়ান ল'ম বুলি ভাবি আছে তো সেই বস্তুটো বিকাশ ভাইৰ এচিভ হৈ গ'ল এচিভ হোৱাৰ কাৰণে একদম ইম'চনেল আৰু মই সেইটোৱে আজি এক্সপ'জ কৰিলোঁ একদম এক্সপ'জ মানে বহুতে বেয়া বুলি ভাবে এক্সপ'জ গুড ৱেটো হয় বেড ৱেটো হয় আৰু মই গুড ৱে মই পজিটিভ ৱেট কৰিছোঁ আৰু সেইটো কাৰণে কোনোবাই যদি এক্সপ'জ ভিডিঅ' বুলি কোৱাৰ কাৰণে যদি আহি কেনে ভাবিছে কি বিকাশৰ বদনামী গাব হৈছে নহয় মই পজিটিভ মানুহ বি পজিটিভ অলৱেজ তো সেইটো বাবে এইটো পজিটিভ এটা এক্সপ'জ আছিলে তো ইমান নেগেটিভ ফেলাবৰ কাৰণে মই নহয় আৰু নেগেটিভ নেফেলাওঁ আৰু আপোনালোকে লাইক কমেণ্ট কৰি দিব तो फाइनल आ ही पालो व्हाई नॉट जूस अमित बढ़िया आप कैसे हो बंद करने वाला था आप मोटा हो गया नहीं मूवी फुल गया खुशी खुशी ज्यादा हो गया ना हां खुशी खुशी लो ले लो চলো এইচাইডে আসলে ওয়াইনর জোস এইচাইডে আসলে প্রিন্স ভাই এইচাইডে আসলে সেরিন ভাই এটা ইয়ারপরা উলাই যাও চলো উলাই যাই কেনে আর কি আর ইয়াতে ভিডিওটা এন্ড করো আশা করছি ভিডিওটা আপনারা চাই ভাল পালে আর ভাল পালে যদি লাইক করব নতুন আইসে যদি সাবস্ক্রাইব করব আর কেন পালে কমেন্ট করব এখানে কই কেনে রাখিছো বাই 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 আর আজির ব্লগটা একটা বস্তু মন করল কি মানে আজির ব্লগটা এবারের কারণে মুখখন দেখা নাই